মুখ গুলিয়াই দিয়ক। মোৰ কণ্ঠ কোনেও ৰোধ কৰিব নোৱাৰে। হিটলাৰী প্ৰশাসন, যেতিয়ালৈ মই বাচি আছো তেতিয়ালৈ মোৰ কণ্ঠ ৰোধ নহয়। গৰজি উঠিল বিধায়ক শ্বেৰমান আলী। কাইণ্ডলি আপোনালোকে কাইণ্ডলি মোক ৰিটেন কমিটমেণ্ট দিব লাগিব, ৰিটেন কমিটমেণ্ট দিব লাগিব, নহ'লে মই নাযাওঁ। চৰকাৰৰ এই অমানৱীয় উচ্ছেদ বিজেপি চৰকাৰ হয় চৰকাৰৰ অমানৱীয় উচ্ছেদ বন্ধ কৰক, চৰকাৰে মানুহৰ মৌলিক অধিকাৰ ৰক্ষা কৰক। উচ্ছেদস্থলীত প্ৰতিবাদ কৰি আটক হ'ল শ্বেৰমান আলী। চৰকাৰে সংবিধানৰ মৌলিক সংবিধানত থকা মৌলিক অধিকাৰ ৰাইজৰ খৰ্ব কৰিছে, উচ্ছেদৰ বিৰোধী নহয়, উচ্ছেদৰ বিৰোধী নহয় আমি, কিন্তু ভূমিহীন মানুহখিনিক সংস্থাপন আগতে দিব লাগিব, তাৰপিছতে উচ্ছেদ কৰিব, ও তাৰ ভূমি নাই। বাগবৰত পুৱাৰে পৰা চলিছে উচ্ছেদ অভিযান। চৰকাৰী ভূমি বেদখল মুক্ত কৰিবলৈ বাগবৰ সমষ্টিৰ সত্ৰকৰাত চলিল প্ৰশাসনৰ বুল্লজাৰ। তাৰ পাছতেই উচ্ছেদস্থলীত উপস্থিত হয় বিধায়ক শ্বেৰমান আলী। উচ্ছেদৰ বিৰোধিতা কৰি শ্বেৰমানে কৰিলে প্ৰতিবাদ। সেইটো মোক ৰিটেন আপোনালোকৰ পৰা কমিটমেণ্ট লাগে, যাৰ শুনক, যাৰ মাটি আছে তাৰ বিষয়ে মই এটা টু শব্দ উচ্চাৰণ নকৰোঁ, কিন্তু যাৰ মাটি নাই আপোনালোকে ইনভেষ্টিগেশ্যন কৰি কিমান দিনৰ ভিতৰত সংস্থাপন দিব সেইটো মোক লাগে, এইটো মোক ৰিটেন ষ্টেটমেণ্ট লাগে, তেতিয়াহে মই বন্ধ কৰিম। হাতত ফলক লৈ উচ্ছেদস্থলীত শ্বেৰমানৰ হুংকাৰ। ভূমিহীন উচ্ছেদিতক প্ৰথমে সংস্থাপন দিয়ক, সংবিধান প্ৰদত্ত মৌলিক অধিকাৰ ৰক্ষা কৰক, নদীৰ গৰাখহনীয়া নিয়ন্ত্ৰণ কৰক। এমাহৰ ভিতৰত চৰকাৰে উচ্চৰিতক সংস্থাপন দিয়াৰ দাবী কৈ আছে। আমি সংস্থাপন দিম, ৰিটেন কমিটমেণ্ট দিয়া অসুবিধা কি আছে, একমাহৰ ভিতৰত সংস্থাপন দিব। এইটো হিটলাৰী প্ৰশাসন, এইটো মানৱতাৰ বিৰুদ্ধে কাম কৰা প্ৰশাসন। এদিন সকলোৱে ইয়াৰ কুফল ভুগিব লাগিব, ইয়াৰ কুফল সকলোৱে ভুগিব লাগিব। এদিন এদিন সকলোৱে ইয়াৰ কুফল ভুগিব লাগিব। এদিন দিছ ইজ এগেইনষ্ট কনষ্টিটিউচন, দিছ ইজ এগেইনষ্ট হিউমেনিটি। গৃহহীন মানুহখিনিক, ভূমিহীন মানুহখিনিক প্ৰথমে সংস্থাপন দিব লাগিছিলে, তাকে নকৰি মই বাৰে বাৰে প্ৰশাসনক অনুৰোধ জনাই আহিছোঁ যে উচ্ছেদৰ মই বিৰোধী নহয়, কিন্তু আমাৰ যিখিনি ভূমিহীন মানুহ আছে তেওঁলোকক প্ৰথমে সংস্থাপন দিব লাগে। কিন্তু এই চৰকাৰে মানৱ অধিকাৰ, সংবিধানৰ মৌলিক অধিকাৰ একো তেওঁলোকে খৰ্ব কৰি মানৱ অধিকাৰৰ প্ৰতি এই চৰকাৰৰ কোনো ভূমিক্ষেপ নাই। এই চৰকাৰে ভূমিহীন মানুহক সংস্থাপন নিদিয়াকৈ উচ্ছেদ কৰিছে। দিছ ইজ ইনহিউমেন, দিছ ইজ হিটলাৰিজম, দিছ ইজ এগেইনষ্ট দি কনষ্টিটিউচন, দিছ এগেইনষ্ট হিউমেনিটি। গৃহহীন মানুহখিনিক, ভূমিহীন মানুহখিনিক প্ৰথমে সংস্থাপন দিব লাগিছিলে, তাকে নকৰি মই বাৰে বাৰে প্ৰশাসনক অনুৰোধ জনাই আহিছোঁ যে উচ্ছেদৰ মই বিৰোধী নহয়, কিন্তু আমাৰ যিখিনি ভূমিহীন মানুহ আছে তেওঁলোকক প্ৰথমে সংস্থাপন দিব লাগে। এই চৰকাৰে অমানৱীয় কাম বন্ধ কৰিব লাগে। নদীৰ গৰাখহনীয়াত সৰ্বস্বান্ত হেৰুৱাই চৰকাৰী ভূমিতে 45টাকৈ পৰিয়ালে বসবাস কৰি আহিছিল। প্ৰশাসনে উচ্ছেদ চলোৱাৰ পাছতেই উচ্ছেদিতৰ পক্ষত মাত মাতি আটক হয় সমষ্টিৰ বিধায়ক শ্বেৰমান আলী। চৰকাৰৰ অমানৱীয় উচ্ছেদ বন্ধ কৰক, চৰকাৰে মানুহৰ মৌলিক অধিকাৰ ৰক্ষা কৰক, চৰকাৰে মানুহৰ অমানৱীয় উচ্ছেদ বন্ধ কৰক, উচ্ছেদ কৰাৰ আগতে মানুহক সংস্থাপন দিয়াৰ ব্যৱস্থা কৰক, সংস্থাপন দিয়াৰ ব্যৱস্থা কৰক। চৰকাৰে সংবিধানৰ মৌলিক সংবিধানত থকা মৌলিক অধিকাৰ ৰাইজৰ খৰ্ব কৰিছে, মানুহখিনিক সংস্থাপন দিয়া তাকে নিদি আজি তেওঁলোকক উচ্ছেদ কৰি আছে। মই বাৰে প্ৰতি চৰকাৰক আহ্বান জনাইছিলোঁ যে যিখিনি মানুহ ভূমিহীন তেওঁলোকক আগতে লেণ্ড ছেটেলমেণ্ট দিয়ক, তাৰপিছত উচ্ছেদ কৰক, কিন্তু চৰকাৰে কোনো কাণসাৰ নিদিলে। মই জিলা প্ৰশাসনক, আমাৰ লোকেল প্ৰশাসনক আহ্বান জনাইছিলোঁ যে যিখিনি মানুহ ভূমিহীন তেওঁলোকক আগতে সংস্থাপন দিয়ক। মুখ্যমন্ত্ৰী মহোদয়ে 7 বিঘাৰ কথা কৈছে, আমাক 7 বিঘা নালাগে, 1 বিঘা ঘৰ বনাবলৈ আৰু 3 বিঘা মাটি খেতি কৰিবলৈ দিয়ক, আমি তাতেই সন্তুষ্ট। কিন্তু সেইখিনি নকৰি অতি বৰ্বৰোচিতভাৱে তেওঁলোকে আজি এই উচ্ছেদ কাৰ্য চলাইছে। আৰু যি অমৃত সৰোবৰৰ কথা কৈছে, এইটো ব্ৰহ্মপুত্ৰ নদী, ইয়াতে যদি পুখুৰী খান্দে 8-10টা নদী থাকিবনে? নদী ভিতৰলৈ সোমাই আহিব। চৰকাৰৰ দায়িত্ব আছিলে নদী নিয়ন্ত্ৰণ কৰা, চৰকাৰে নদী নিয়ন্ত্ৰণ নকৰে, চৰকাৰে আপোনাৰ গৃহহীন মানুহক সংস্থাপন নিদিয়ে, বৰঞ্চ তেওঁলোকে
খোৱা শপত ভংগ কৰি ভগৱানৰ লগত প্ৰতাৰণা কৰিছে আৰু এই দুৰ্বল মানুহবোৰৰ অভিশাপ এই চৰকাৰৰ ওপৰত পৰিব। ব্যুৰো ৰিপৰ্ট টাইম 8। আপোনালোকে কাইণ্ডলি ৰিটেন কমিটমেণ্ট দিব লাগিব, নহলে মই নাযাওঁ চৰকাৰৰ এই অমানৱীয় উচ্ছেদ।